দেখা গৈছে লোকসভা নিৰ্বাচন সমাগত ধুবুৰী লোকসভা সমষ্টিত আপোনাৰ লকিবুল হোচেনৰ নামটো ওলাইছিলে বা তেখেতে প্ৰাৰ্থিত্ব পাব তেনে সময়ত দেখা গৈছে কংগ্ৰেছ দলৰ বহুতো দুই তিনিজন বিধায়কে অসন্তুষ্ট প্ৰকাশ কৰিছে লকীবুল হোচেনক প্ৰাৰ্থিত্ব দিয়াৰ বাবে আৰু যোৱাকালি দেখা গৈছে সংবাদ মাধ্যমৰ ওচৰত আমাৰ গোৱালপাৰা পশ্চিম সমষ্টিৰ বিধায়ক ৰচিদ মণ্ডলে এ জে পি দলত যোৱা এটা কথা ওলাইছিল আপুনি গোলপারা পূব সমস্ত বিধায়ক হিচাপে কংগ্রেস দল কি কব এতিয়া টিকেট দিয়াৰ আগ মুহূৰ্তত নিজের নিজৰ মনৰ প্ৰাৰ্থী থাকে পচন্দৰ প্ৰাৰ্থী থাকে কিন্তু টিকেট পোৱাৰ পিছত আমাৰ গোটেই একগোট হব আৰু যাকে টিকেট দিয়ক টিকিট টিকেট টিকিট চৰ্চা চলি আছে কিন্তু এতিয়ালৈকে খাটাং নহয় যাকে টিকেট দিয়ক এইবাৰ আমি বজুদ্দিন চাহাবক হেৰুৱাম আর কংগ্রেস দলের এজন সংসদ সমষ্টিৰ পৰা যাব এই খাটাও আপনি লাইভত আমার কিছু সময় পূর্ব লাইভত আপনি কৈছিল গাদ্দার নিজের ধন উপার্জনের নাই না মই কিন্তু যখন ব্যক্তি রাজনীতি করে যা দলে দুটা ক্লাস থাকে এটা হল যে রাইজর কাম করব কাৰণে আহে এই এ জিপি করে হোক কংগ্রেস বিজেপি যি দলে করে হোক রাইজর কাম করি আহে এই একটা মাধ্যম হিসাবে বাছি লয় আর কিছু ব্যবসায় করবরণে যার ব্যবসায় মানে ই নয় লাভ নহয় তো সেই ব্যবসায় বাদ দিবে আরম্ভ করে এটা তো বাস্তব কথা তে দুটা শ্রেণীর মানে আমার মাজত প্ৰতিনিধি থাকে বা নেতা থাকে আৰু আপনি যে সুদিছে এই যে ভদ্রজোদিন আজমল সাহ আমার রাইজের লগত প্রতারণা করেছে রাইজর যা প্রতিশ্রুতি দিয়েছিল একু কাম করা নাই তোমাত্র ব্যবসায় করে আছে রাজনৈতিক নামত আজি তো এডুকেশনের ব্যবসায় করে আছে হেলথর ব্যবসায় করে আছে ব্যবসায় হিসাব ভাল কিন্তু প্রতিনিধি হিসাব ভাল নহয় তো যদি প্রতিনিধি আমার দিশা মিটিংয়ের চেয়ারম্যান এটা মিটিং দিয়ে তিন মিটিং মিটিংবিল কেনসেল করে মিটিং করা সময়তেও নাই রাইজর কারণে তো ব্যবসায়িত ব্যস্ত আজি ৰাইজে গঢ়া অনুষ্ঠান মাদ্ৰাছা কাৰ্বালাত অনাথ আশ্ৰম এইবিলাক নোহোৱা কৰি দিছে ৰাইজে গঢ়া সেই অনুষ্ঠানবিলাক তেওঁৰ ব্যক্তিগত অনুষ্ঠান কেনেকৈ হ'ল তাতে হস্পিটেল দিছে অনাথ আশ্ৰম উঠাই দি তাতে মাদ্ৰাছা উঠাই দি তাতে ইংলিছ স্কুল দিছে এতিয়া শুনি আছোঁ আজমল ছুপাৰফুড ব্ৰাঞ্চ আনিব আপুনিটো ভালকেই জানে যে যেতিয়া পেৰেড গ্ৰাউণ্ডত ঊনৈছ ছাব্বিছ জানুৱাৰী আৰু হ'ল পোন্ধৰ আগষ্টত মাদ্ৰাছাৰ ল'ৰাখনে সিমান ধুনীয়াকৈ পেৰেড কৰিছিল এই পেৰেডত হয় চৈনিক স্কুল একবাৰ ফাৰ্ষ্ট হৈছিল নহ'লে মাদ্ৰাছা ল'ৰাখিনি ফাৰ্ষ্ট হৈছিল যিমান ধুনীয়াকৈ ব্যায়াম শৰীৰ চৰ্চা দেখাইছিল ইমান মানুহ গৈছিল সেইখিনি চাবৰ কাৰণে আজি সেই আজিকালি দেখা পায় জানো সেইবিলাক চব উঠাই দিলে তেতিয়া যে মাদ্ৰাছাত পৰা ব্যক্তি জেনেৰেল কোৱালিফিকেশ্যনটো নাই মাদ্ৰাছাৰ পৰা আহে সেয়েহে শিক্ষিত আজি মাদ্ৰাছাত পৰা এজন ব্যক্তি মৌলানা কেনেকৈ মাদ্ৰাছা উঠাই দি পেলাই তাতে ইংলিছ স্কুল কৰিলে ৰাইজক জবাব দিব নালাগিব এই এইবিলাক ৰাইজৰ লগত প্ৰতাৰণা কৰা নাই কেনেকৈ তেওঁৰ ব্যক্তিগত সম্পত্তি হৈ গ'ল ৰাইজে গঢ় দিয়া সেই মাদ্ৰাছাবিলাক সেইবিলাক লৈ ব্যৱসায় কৰি আছে দেখা পাইছে ইলেকশ্যনৰ পূৰ্বে কিন্তু কংগ্ৰেছ দলত যি এটা ভূমিকম্পৰ সৃষ্টি হৈছে আপোনালোকে কিমান আশাবাদী ধুবুৰী লোকসভা সমষ্টিলৈ পেলাই এইবিলাক ভূমিকম্প নহয় এইবিলাক ভূমিকম্প নহয় আপোনালোকে চাওক য দুহেজাৰ চোল্ল চনত ৰাজীৱ বিবহনত মানে লিডাৰৰ কাৰণে আমি ভৰি দিব পৰা নাই ডেইলি যোগদান পৰ্ব যোগদান পৰ্ব যোগদান পৰ্ব কি হ'ল আমিতো ঠিকেই আছিলোঁ লিডাৰ আহিল কিন্তু জনসাধাৰণ নাহিল আমাৰ লগত এতিয়া লিডাৰ গৈ আছেহে জনসাধাৰণ গৈছে জানো যাব জানো আপুনি যাৰ নাম লৈছে আব্দুল ৰছিদ মণ্ডল তেওঁ এ জে পিত যাক বিজেপিত যাক য'তে গৈ থাকক মানুহ যাব জানো তেওঁক সমৰ্থন কৰি লৈ যাওকচোন এক ডেৰশ মানুহ যায় নেকি এতিয়া লিডাৰহে গৈ আছে মানুহটো যোৱা নাই নাই জনসাধাৰণটো যোৱা নাই নাই জনসাধাৰণৰ সিদ্ধান্তত ঠিকেই সিদ্ধান্ত ল'ব সময়ত দেখা পাব এশ এশ শতাংশই আপোনালোকে বিশ্বাসী এইবাৰ ধুবুৰী লোকসভা সমষ্টিটো কংগ্ৰেছ দলে ঘৰত আহিব সেই আপুনি একে নিশ্চিন্তাত থাকক যিয়ে যিমান বকি থাকক কংগ্ৰেছ দলৰ এইবাৰ সাংসদ আমি ল'ম আজি আপুনি অলপ আগত প্ৰশ্ন কৰিছিল তেওঁ ঘৰে ঘৰে গৈ আছে আজি ঘৰে ঘৰে কিয় যাব লগা হ'ল ইমানে যদি ভাল কাম হেলিকপ্টাৰ দিয়ে কেম্পিং কৰে তেওঁ ঘৰে ঘৰে গৈছে নেকি আজি ঘৰে ঘৰে ভৰিত ধৰি তাল পোৱা নাই ক্ষমা খুচি তাল পোৱা নাই যে ভুল কৰিছোঁ আজি পাৰে পাৰে কিয় যাব লগা হ'ল আজি গোটেই ৰাতি মিটিং কিয় ধৰ্মসভাত কিয় বহি থাকিব লগা হয় তেওঁ ধৰ্মসভাত গ'লে আৰু মানুহেই নহয় মানুহ উঠি যায় এই পৰিৱেশ কাল বজাৰত দুটা ধৰ্মসভা হৈছিল বৰদমাৰ ওচৰত খবৰ ল'ব কি হৈছে আজি ধৰ্মসভাক ফটো মাৰি কৰ্মীসভা দেখাই আছে ইমান বেয়া এদিন আউডিয়াপৰ কৰ্মীসভা দিয়কচোন কৰ্মী আছে কাম কৰিব গোৱালপাৰা ইষ্টত এটা প্ৰেছিডেণ্ট আছে জি পি প্ৰেছিডেণ্ট কাম কৰিব এটা আঞ্চলিক পঞ্চায়তৰ ই আছে সভাপতি বা এনেকুৱা বডি আছে নাই এটা জিলা পৰিষদৰ মেম্বাৰ আছে নাই এটা ৱাৰ্ড কমিটিৰ আছে নাই ইউনিট মেম্বাৰ আছে নাই কোনে ইলেকশ্যন খেলিব কোনে খেলিব ইলেকশ্যন কোনে ভোট খুজিব তেওঁৰ হয় অকলে আৰু কিমান ভোট খুজিব এইবাৰ উল্টা ধাৰত পৰিছে